যে পুরা হেলমেট সেলমেট পিন্ধি আহি রহ গুৱাহাটীত হেলমেট এনেকুৱা হলো হব মূৰত হেলমেট থাকিবই লাগিব লাগতে দুই নম্বৰ গেট লাগতিয়া দুই নম্বৰ গেট দুই নম্বৰ গেট তাৰ নাম ঋষি ইলেকট্ৰনিক্স হয় শপ নম্বৰ ওৱান হাই হেল্ল' নমস্কাৰ আজি ভিডিওটো ষ্টাৰ্ট কৰিছোঁ গুৱাহাটীৰ পৰা কালি আহিলোঁ গুৱাহাটীৰ আজি ৰাতিপুৱা পাইছোঁহি গুৱাহাটীলৈ অহা এটাই কাৰণ মোৰ যিটো কেমেৰা আছিলে কেমেৰাটো মই আজি ছাৰ্ভিচিঙত আহিছোঁ ছাৰ্ভিচিং দিবলৈ আহিছোঁ তাকে যাম এতিয়া দোকানখনলৈ আমি দোকানখনলৈ গৈ কিনে আমি কোনখন দোকানত ছাৰ্ভিচিং কৰিব পাৰি সকলোখিনি দেখুৱাই যাম ফাইনেলি আমি ৰুমটো পাই গ'লোহি মোৰ ভাইটি এটা ইয়াতে পঢ়ে মানে গুৱাহাটীতে এইটো ৰুমতে থাকে চিমেণ্ট চাপৰি হয় তেওঁকো দেখুৱাম আমি যে তেওঁ আমাক ষ্টেচনৰ পৰা আনিলে দিব আনিছোঁ আমাৰ ধেমাজি লখিমপুৰ গোগামুখ এইবোৰত নাই মানে ছাৰ্ভিচিং চেণ্টাৰ কিন্তু গুৱাহাটীলৈ আহিবলগীয়া হৈছে আৰু নতুন কেমেৰা এটা ল'ম বুলি আমি ভাবিছোঁ মানে এতিয়া কি কেমেৰা লওঁ ভিডিঅ' কোৱালিটি ভাল উঠা আৰু ফটো কাৰণে ভাল উঠা এনেকুৱা কেমেৰা এটা আমি চাম ছনীয়ে ল'ম নে বেলেগ কিবা ল'ম আমি দোকানখনত গৈ আপোনালোকক দেখুৱাম ফাৰ্ষ্ট এতিয়া আমি ৰুমৰ পৰা ফ্ৰেছ চ্ৰেছ হৈ মেলি ভাত পানী খাই মেলি গৈ আছোঁ দোকানখনত দেখুৱাই আছোঁ আপোনালোকক চাই থাকক আমি এতিয়া ওলালোঁ আৰু দোকানখনলৈ যাওঁ কেমেৰা দোকানখনলৈ এয়া পূৰা ধুনীয়াকৈ ওলাই দিলে চোতাইত গৈ তাত গৈ বাদ বাকী দেখুৱাই আছোঁ ন গুৱাহাটীত পূৰা হেলমেট নিপিন্ধিলে বহুত প্ৰব্লেম আছে হেলমেট লৈ ল'ম এতিয়া বাদ বাকী দেখুৱাই আছোঁ আৰু বাইক চাইক চলাবৰ কাৰণে বহুত প্ৰব্লেম হৈ যায় মানে এইজনে কেনেকৈ কণ্ট্ৰল কৰিছে এইজনেহে জানে আৰু বাদ বাকী দেখুৱাই আছোঁ ৰ'ব দোকানখনলৈ আমি গৈ আছোঁ এতিয়া আমি গৈ আছোঁ কি আছে জেগাৰ নাম ৰাজগড় এতিয়া আমি ৰাজগড়লৈ গৈ আছোঁ এতিয়া পূৰা হেলমেট চেলমেট পিন্ধি আহি ৰহ গুৱাহাটীত হেলমেট এনেকুৱা হ'লেও হ'ব কিন্তু মূৰত হেলমেট থাকিবই লাগিব এই বাধ্যতামূলক মানে দেখিছেনে চবেই হেলমেট পিন্ধি দেখিছে নাই এইবোৰ চব মানে প্ৰতিটোৱে হেলমেট পিন্ধিছে দেখিছে নহয় পাছপালো আছে হেলমেট পিন্ধি আছে মানে হেলমেট পিন্ধিবই লাগিব হেলমেট পিন্ধিলেহে মানে পুলিচে একো নকৰে যদি হেলমেট নিপিন্ধাকৈ যদি পায় নহয় বহুত টকা ফাইন হৈ যায় সেইকাৰণে যেনেকুৱা হ'লে আমি হেলমেট পিন্ধি লৈছোঁ দেখিছে নহয় চাৰিওফালে হেলমেট একেকৈ পিন্ধি আছে দেখিছে চাই লওক ফাইনেলি আমি য'ত কেমেৰা ছাৰ্ভিচিং কৰিব দিছিলোঁ সেই দোকানখন এখন এখন চাই লওক দেখিছে নহয় কেনন নিকন সকলোৰে কৰে ছনী টনী সকলোৰে কৰে যে আমি এখন দোকানতে আমি ছাৰ্ভিচিং কৰিব দিছিলোঁ যে আমি সোমাই যাওঁ এখন দাদা হৈ গ'ল মোৰ কেমেৰাটো হৈ গ'ল লেন্সটো কেইদিনৰ পিছত দিম বুলি কৈছিলে দহ বাৰ দিনৰ পিছত ন এতিয়া এইটো চাওক মোৰ লেন্স হেৰিটো হৈ গ'ল বডিটো হৈ গ'ল এইটো দেখিলে মোৰ বডিটো এইটো হৈ গ'ল আৰু এইখিনি ইয়াত আছে আৰু লেন্সটোতো আপোনালোকে ৰাখি দিলে ন আৰু ইয়াত যি বস্তু বিচাৰিলেও পাবনে যি বস্তু বিচাৰি যিখিনি বিচাৰি পাব ন যে আপোনালোকে শুনিলে বস্তু আপোনালোকে চব পাব ন কেমেৰা বস্তু চব পাব ন এয়া আপুনি চাই লওক এয়া দেখিছে নহয় আপুনি ব্লগ কৰিবৰ কাৰণে যিকোনো স্পীকাৰ আপোনাৰ দৰকাৰ হয় এইবোৰ দেখিছে নহয় ইয়াত হাৰি হাৰিকৈ ইয়াত ৰাখি থোৱা আছে দেখিছে নহয় এয়া এই চক আৰু এয়া গোপ্ৰ চোপ্ৰ সকলোখিনি আছে কেমেৰাও আছে ইয়াত আপোনালোকে ইয়ালৈ আহক আৰু লৈ যাওক বাদ বাকী আৰু দেখুৱাই আছোঁ ডান্সৰ কাৰণে মোৰ বক্স এটা লৈ ল'লোঁ এইটো এই দাদাজনৰ পৰা লৈ ল'লোঁ কেনেকুৱা চাউণ্ড কোৱালিটি কেনেকুৱা আছে দাদা বক্সটো বহুত ধুনীয়া ন আপোনালোকৰ জেগাডোখৰ নাম কৈ দিয়ক এইটো লাগতিয়া দুই নম্বৰ গেট লাগতিয়া দুই নম্বৰ গেট দুই নম্বৰ গেট ন দোকানৰ নাম ঋষি ইলেকট্ৰনিক্স হয় শপ নম্বৰ ওৱান হয় আৰু আমি এই বক্স বুলি নহয় হয় চাউণ্ডৰ যে বিহু প্ৰগ্ৰাম ডাঙৰ ডাঙৰ প্ৰগ্ৰাম হয় তাৰো বক্স ৰাখোঁ গোটেই লগা আছে হয় বক্স এম্প্লিফায়াৰ মিক্সাৰ য়ামা মিক্সাৰ চব ৰাখোঁ হয় নি গোটেই আপোনালোকে বিভিন্ন ধৰণৰ ইয়াত বক্স বিচাৰিলে পাই যাব আৰু আপোনালোকে ক'লে লাগতিয়া ছেকেণ্ড গেট ছেকেণ্ড গেট দোকানৰ নাম শপ নেম ঋষি ইলেকট্ৰনিক্স অঁ আপোনালোকে শুনিলে এতিয়া মই ডান্সৰ কাৰণে এইটো বক্স লৈছোঁ চাই লওক এইটো মই এইটো ছাউণ্ড কোৱালিটিটো আপোনালোকক শুনাম আপোনালোকে মোক কমেণ্ট কৰি জনাব কেনেকুৱা আছে ছাউণ্ড কোৱালিটি আৰু মই বিভিন্ন ধৰণৰ বক্স দেখুৱাব বিচাৰিছোঁ আপোনালোকে চাই লওক দেখিছে বিভিন্ন ধৰণৰ বক্স আছে এইবোৰ দেখিছে এইবোৰ মানে বিভিন্ন ধৰণৰ বক্স আছে ইয়াত দেখিবলৈ পোৱা গৈছে আৰু খুব আগতে এটা বক্স আছিলে কিন্তু সেইটো অলপ প্ৰব্লেম দিয়াৰ কাৰণে আমি এইটো লৈছোঁ আৰু আপোনালোকে ইয়াত হ'লচেলত পায় ন ইয়াত হ'লচেলত পায় আপোনালোকে আহক আৰু ইয়াৰ পৰা বক্স একদম আপোনালোকে ক্ৰয় কৰি লৈ যাওক আৰু খুব কম দামত পায় মানে একদম এই বক্সটোৰ দাম আমাৰ চিনাপথাৰ লখিমপুৰ গ'লে চাগে দামটো অলপ বেছি ল'ব কিন্তু ইয়াত আমি বহুত কম দামত পাইছিলোঁ আৰু আচলতে মই বক্স নিম বুলি অহা নাছিলোঁ মই কেমেৰাটোৰ কাৰণে আহিছিলোঁ কিন্তু বক্সটো ভাল লাগিলে আৰু ছাউণ্ডটো কোৱালিটিটো ভাল পালোঁ সেই দেখি আমি বক্সটো লৈ যাবলৈ লৈছোঁ মানে আৰু তাতে দাদাই দাম চামবোৰ মিলাই দিব আৰু নে কি আমি অকল এইটোৱে নিলোঁ আৰু এটা লৈছোঁ আৰু এটা লৈছোঁ এইটো লগত এইটো লৈ লৈছোঁ
এটা আমি এটো কোয়ালিটির শুনাম আপনার সাইড এই কোয়ালিটির শুনলে আপনাদের এটা আমি এই কোয়ালিটির শুনাম আর কেনকা পায় সাউন্ডটা জানাব আর আপনাদের আহক আর ইয়ারপা বক্স লো যাও খুব কম দামত পাব আপনাদের বক্স।